কোনো এটা কাম যদি লাহে ধীরে করা হয় তেতিয়া সেই কামৰ ফল ভাল হয়। যদি খৰধৰ কৰি কৰা হয় তেতিয়া সেই কামত ভুল হোৱাৰ সম্ভাৱনা থাকে। শিক্ষাবৰ্ষৰ আৰম্ভণিৰ পৰাই প্ৰস্তুতি কৰিব লাগে, কিন্তু সৰহভাগ শিক্ষাৰ্থীয়ে অন্তিম সময়লৈকে অপেক্ষা কৰি থাকে। শিক্ষাৰ্থীসকলে বোৰ্ড পৰীক্ষাৰ ৰুটিনৰ বিষয়ে মাথা মাৰি থাকোঁতে ক্লাছ টেন বোৰ্ড পৰীক্ষাৰ ৰুটিন প্ৰকাশ পালে। বোৰ্ড পৰীক্ষাৰ কথা ভাবি থাকোঁতে পৰীক্ষা আহি ওচৰ পালে। আনপিনে বহু পৰীক্ষাৰ্থীৰ পাঠ্যক্ৰমো সম্পূৰ্ণ হোৱা নাই। এতিয়া এইবোৰ ভাবি ভাবি চিন্তিত হৈ সময়বোৰ নষ্ট কৰিলে নহ'ব। যিমানেই যি নহওক, ৰুটিনখন দেখিবলৈ পোৱাৰ পিছত মনত অলপ হ'লেও ভয় লগাটো স্বাভাৱিক। এতিয়া কেনেকৈ অধ্যয়ন কৰিবা যাতে পৰীক্ষালৈ বাকী থকা দিনকেইটাত অধ্যয়ন উৎপাদনশীল হয়? নমস্কাৰ, মই দিগন্ত। আজিৰ ভিডিঅ'টোত মই তিনিটা শক্তিশালী আৰু ব্যৱহাৰিক কৌশলৰ বিষয়ে আলোচনা কৰিম, যিয়ে তোমালোকক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলোৱাত সহায় কৰিব। কৌশলকেইটাৰ বিষয়ে আলোচনা কৰাৰ আগতে এবাৰ মাত্ৰ ভাবি চোৱা যে কিবাকৈ পৰীক্ষাটো শেষ হোৱাৰ পিছত তোমালোকে কিমান আজৰি সময় পাবা। বন্ধুবৰ্গৰ সৈতে খেলিবলৈ, বন্ধুবৰ্গৰ সৈতে কথা হ'বলৈ, জিৰণি ল'বলৈ, এনেকুৱা বিভিন্ন কামৰ বাবে আজৰি সময় বহুত পাবা। পৰীক্ষা শেষ হোৱাৰ পিছত ৰিজাল্ট নিদিয়ালৈকে ঘৰতে এনে থাকি বিৰক্ত হৈ যাবা, আৰু ৰিজাল্ট দিয়াৰ প্ৰায় এসপ্তাহমান আগৰ পৰা ভয়তে টোপনি নহা হ'ব। বহুতৰে আকৌ ভোক পিয়া নলগা হয়। তোমালোকৰো যাতে এনেকুৱা পৰিস্থিতি নহয় তাৰ বাবে এতিয়া কি কৰিব লাগিব? পৰীক্ষাৰ বাবে বাকী থকা দিনকেইটাত তোমালোকে মনোযোগেৰে পঢ়া শুনা কৰিব লাগিব। বলা, এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। কৌশল নম্বৰ এক, আৰম্ভ কৰাৰ আগতে পৰিকল্পনা কৰা। যিহেতু বোৰ্ড পৰীক্ষালৈ বৰ বেছিদিন বাকী নাই, অধ্যয়ন কৰিব লাগিব বুলিয়েই খৰধৰ নকৰিবা। বাকী থকা দিন বা সময়ছোৱাত কোনটো বিষয় কেনেদৰে অধ্যয়ন কৰিবা, কোনটো বিষয়ৰ পাঠ্যক্ৰম কিমান শতাংশ বাকী আছে আৰু বাকী থকা অংশ কিমান দিনত সমাপ্ত কৰিব পাৰিবা, এখন তালিকা প্ৰস্তুত কৰি লোৱা। ধৰি লোৱা তোমালোকৰ মুঠ বিষয় ছটা আৰু হাতত আছে বাৰ সপ্তাহ। দুটা বিষয়ৰ পাঠ্যক্ৰম প্ৰায় শেষ হৈছে আৰু চাৰিটা বিষয়ৰ পাঠ্যক্ৰম এতিয়াও বাকী আছে। সেই বিষয়কেইটাৰ কিমানটা অধ্যায় কিমান সময়ত সমাপ্ত কৰিব পাৰিবা, এই সকলোবোৰ পৰিকল্পনা কৰি লোৱা। পৰিকল্পনা কৰিবলৈ ক'লোঁ বুলিয়ে অকল ভাবিয়ে নাথাকিবা, ইয়াত বৰ বেছি সময় নল'বা। এবাৰ ভাবি চোৱা, এতিয়া তোমালোকে 100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিবা নে মেৰাথন দৌৰত অংশগ্ৰহণ কৰিবা? যিহেতু তোমালোকৰ হাতত সময় বহুত কম আছে, যিমান পাৰা সিমান সোনকালে তোমালোকৰ প্ৰস্তুতি আৰম্ভ কৰি দিয়া। দুই নম্বৰ কৌশলটো হ'ল ইতিবাচক চিন্তা, অৰ্থাৎ পজিটিভ থিংকিং। যদিও বা পৰীক্ষাৰ বাবে পঢ়া শেষ হোৱা নাই বা প্ৰস্তুতি আগবঢ়া নাই, কিন্তু মনত ইতিবাচক চিন্তা গঠন কৰা। ভাগৰি নপৰিবা, হতাশ নহ'বা, বিভ্ৰান্ত নহ'বা। ভাবি লোৱা যে পৰ্যাপ্ত সময়ৰ আগতে বাকী থকা সকলো অধ্যায় তোমালোকে সঠিকভাৱে সমাপ্ত কৰিবলৈ সক্ষম হ'বা। নিজৰ ওপৰত বিশ্বাস ৰাখা। যদি নিজে হাৰ মানি লোৱা তেতিয়া কেনেকৈ হ'ব? শান্ত আৰু শিথিল আৱেগেৰে অনুভৱ কৰি নিজকে বুজোৱা, নিজৰ লক্ষ্যত উপনীত হ'বলৈ নিজে কষ্ট কৰিব লাগিব। তোমালোকে জানানে, তোমালোক সকলোৱে একোজন চেম্পিয়ন। বিফলতাক ভয় নকৰিবা, পৰীক্ষা তোমালোকেই দিবা, পঢ়া শুনাও তোমালোকে কৰিব লাগিব। আনে কি কয় এইবোৰ মাথা মাৰি থাকিলে তোমালোকৰ সময়বোৰহে নষ্ট হ'ব। নিজকে অনুপ্ৰাণিত কৰা। আগতকৈ অলপ বেছি সময় যদি পঢ়াত তোমালোকে মন দিয়া, তেতিয়া নিশ্চয় পৰীক্ষাৰ বাবে দৰকাৰীবোৰ পঢ়া শেষ হ'ব। তিনি নম্বৰ কৌশল, কমন বিচাৰি হাবাথুৰি নাখাবা। এনেকুৱা ভালে সংখ্যক শিক্ষাৰ্থী আছে যিয়ে পৰীক্ষাৰ বাবে কমন বিচাৰি নিজৰ সময়বোৰ নষ্ট কৰে। ধৰি লোৱা মাত্ৰ কেইটামান প্ৰশ্ন পৰীক্ষাৰ বাবে প্ৰস্তুতি কৰিছা, কিন্তু পঢ়ি যোৱা প্ৰশ্নবোৰ প্ৰশ্ন কাকতখনত নাই। তেনে পৰিস্থিতিত তুমি কি কৰিবা? যদি এইটো বিষয়ত জানিব বিচৰা, কমেণ্টত লিখিবা। মই একেবাৰে অতি সহজ কৌশল এটা দিম, যাৰ দ্বাৰা প্ৰশ্ন কাকতখনত থকা বেছি সংখ্যক প্ৰশ্নৰ উত্তৰ কৰিব পাৰিবা। পৰীক্ষাৰ বাবে কমন প্ৰশ্নৰ মাথা নামাৰিবা। সকলো প্ৰশ্নই গুৰুত্বপূৰ্ণ। পৰীক্ষাত কোনটো প্ৰশ্ন আহিব নিশ্চিতকৈ কোৱাটো অসম্ভৱ, কিন্তু বিগত বছৰৰ প্ৰশ্ন কাকত অধ্যয়ন কৰিলে এটা সঠিক ধাৰণা কৰিব পাৰি। সেয়েহে প্ৰশ্ন কাকতৰ আৰ্হি আৰু পাঠ্যক্ৰম অনুসৰি যিমান পাৰা সিমান প্ৰশ্ন চাবা। সঁচাকৈ কৈছোঁ, যদি অকল কমন প্ৰশ্ন পঢ়ি যোৱা, পৰীক্ষাত কিন্তু ঠগ খাবা। এইকেইদিন এনেদৰে অধ্যয়ন কৰা যাতে পৰীক্ষাৰ আগত কিছুদিন ৰিভাইজ কৰিব পাৰা। এতিয়া অধ্যয়ন কৰি যাওঁতে দৰকাৰী আৰু গুৰুত্বপূৰ্ণ কথাবোৰ হাইলাইট বা আণ্ডাৰলাইন কৰি যাবা। প্ৰতিটো বিষয়ৰ গুৰুত্বপূৰ্ণ কথাবোৰ সহজ অধ্যায় আৰু জটিল অধ্যায়, মানে যিবোৰ সোনকালে আয়ত্ত কৰিব পাৰিলা আৰু কোনখিনিত সমস্যা হৈ আছে, এইবোৰ চিহ্নিত কৰাটো উচিত হ'ব। যাতে পৰীক্ষাৰ আগত ৰিভাইজ কৰাৰ সময়ত খুচৰি থাকিব লগা নহয় আৰু যাতে গোটেই কিতাপখন পঢ়িব লগা নহয়। এনেদৰে কৰিলে তোমালোকৰ সময় ৰাহি হ'ব। পৰীক্ষাৰ আগত 2 বা 3 মাহ শিক্ষাৰ্থীসকলৰ বাবে অতি গুৰুত্বপূৰ্ণ।
এই সময়ছোৱাৰ প্ৰস্তুতি অনুসৰি পৰীক্ষাৰ ফলাফল বহুত ভালো হয় আনহাতে বহুত বেয়া হয়। সকলো নিৰ্ভৰ কৰিব কোনে কেনেদৰে এই সময়খিনিৰ ব্যৱহাৰ কৰিব। আশা কৰোঁ ভিডিঅ'টোত আলোচনা কৰা কৌশলকেইটা তোমালোকৰ বাবে উপযোগী হ'ব। তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰতিটো পাঠৰ, পৰীক্ষাৰ বাবে দৰকাৰী প্ৰশ্নোত্তৰ, সকলো প্ৰয়োজনীয় গ্ৰামাৰ আৰু ৰাইটিং ছেকশ্যনৰ প্ৰতিটো বিষয়ে আলোচনা কৰি পৃথক পৃথককৈ প্লে'লিষ্ট বনাই থৈছোঁ। ডেছক্ৰিপশ্যনত লিংকবোৰ পাবা। এই ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।